এটা ভয়লগা ভাইরাল ভিডিও জীবন বচাবলৈ মানুহ দৌৰিছে। কিতাপুৰত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। ৰাতিপুৱা ৰিউছাৰ গুৰুগুজপুৰ গাঁৱত ঘৰিয়াল উদ্ধাৰ কৰিবলৈ গৈছিল বন বিভাগৰ দলে। পথাৰ এখনত বিচৰণ কৰি আছিল এটা ঘৰিয়াল। পথাৰৰ পৰা নদীত এৰি দিয়াৰ উদ্দেশ্যৰে বন বিভাগৰ দলে উদ্ধাৰ কৰিব গৈছিল ঘৰিয়ালটো। ঘৰিয়ালে বনৰক্ষী বীৰেশ সিঙৰ হাতত কামুৰি দিয়াৰ ভিডিঅ' ভাইৰেল। বীৰেশ সিঙৰ সহাতত কামুৰিছিল ঘৰিয়ালটো। বীৰেশ সিঙে নিজকে বচাবলৈ চেষ্টা কৰিছিল, কিন্তু ইতিমধ্যে ঘৰিয়ালটো তেওঁৰ হাতত কামুৰি দিছিল। নিজৰ জীৱন বচাবলৈ মানুহে মাথোঁ দৌৰিছিল আৰু যথেষ্ট কষ্ট কৰি অৱশেষত গাঁওবাসী আৰু বন বিভাগৰ কৰ্মচাৰীৰ সহায়ত বীৰেশ সিঙক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। বীৰেশ সিঙক CHCত চিকিৎসা প্ৰদান কৰি থকা হৈছে বুলি জানিব পৰা গৈছে। নিউজ ডেস্ক ৰিপোৰ্ট, টাইম 8।